সকলোকে শুভ সন্ধিয়া সন্মানীয় বিচাৰক মণ্ডলী উপস্থিত সকল আজি বক্তৃতা অনুষ্ঠানত মই মোৰ বক্তৃতা উপস্থাপন কৰিব লৈছো তাত যদি কিবা ভুল হয় ক্ষমা কৰিব ধৰণে জনম কেৱে এই মৰতত শিলাময় কৰি তাৰ হিয়া এয়ে মোৰ জন্মভূমি বুলি মনে মনে এবাৰো যি কোৱা নাইকিয়া স্বদেশ প্ৰেম হৈছে স্বদেশ আৰু স্বজাতিৰ প্ৰতি থকা গভীৰ প্ৰেম ভাল পোৱা আৰু আন্তৰিক অনুৰাগ অৰ্থাৎ স্বদেশ য'ত এজন ব্যক্তি জন্ম হৈ সেই ভূমিৰ মাটি পানী বায়ু অন্ন সেৱন কৰি ডাঙৰ হয় সেই পিতৃভূমি ভাষা সাহিত্য সংস্কৃতি ঐতিহ্য আদিৰ প্ৰতি আৰু স্বদেশৰ মানুহ আৰু প্ৰকৃতিৰ প্ৰতি সৃষ্টি হোৱা গভীৰ অনুৰাগেই হৈছে স্বদেশ প্ৰেম স্বদেশ প্ৰেম এটি এক বিশেষ আবেগ যি জনগণক একত্ৰিত কৰে দেশৰ ইতিহাস আৰু সংস্কৃতি সজীৱ ৰাখে স্বদেশ প্ৰেমৰ সংজ্ঞা আমাৰ জীৱনৰ নানা দিশত ধৰা পৰা দেখা যায় আত্মসন্মানবোধৰ পৰা উদ্ভৱ হয় স্বদেশ প্ৰেমৰ স্বদেশ প্ৰেমে মানুহক ব্যক্তিগত শুদ্ধ স্বাৰ্থৰ সংকীৰ্ণ গণ্ডিৰ পৰা জাতিৰ বৃহত্তৰ স্বাৰ্থৰ বিশালতালৈ আগুৱাই লৈ যায় আন্তঃবিপ্লৱ অথবা বহিঃবিপ্লৱৰ ভয়ংকৰ বিপদৰ পৰা দেশ আৰু জাতিক উদ্ধাৰ কৰে এই স্বদেশানুৰাগেই স্বদেশ প্ৰেমে জাতীয় ঐক্য অৰ্থনৈতিক উন্নয়ন নাগৰিক সংযোগ নৈতিক দায়িত্ব ইতিবাচক পৰিৱৰ্তনক প্ৰসাৰ কৰা সংকটৰ সময়ত স্থিতিস্থাপকতা ঐতিহ্য সংৰক্ষণ আদি দিশসমূহ আগুৱাই লৈ যায় স্বদেশ প্ৰেমৰ পৰাই সৃষ্টি হয় বিশ্বপ্ৰেমৰ শিক্ষাৰ জৰিয়তে ঐতিহাসিক কীৰ্তিচিহ্নসমূহ ভ্ৰমণৰ জৰিয়তে জাতীয় উৎসৱ উদযাপন জাতীয় প্ৰতীকক সন্মান জনোৱা ইত্যাদিৰ জৰিয়তে স্বদেশ প্ৰেম শক্তিশালী ৰূপত গঢ়ি তুলিব পাৰি আজিৰ যুগত স্বদেশ প্ৰেমৰ অৰ্থ আৰু প্ৰয়োজন একেবাৰে সলনি হৈছে বিজ্ঞান প্ৰযুক্তি আৰু বিশ্বায়নৰ দ্বাৰা স্বদেশ প্ৰেমৰ নতুন মাত্ৰা উদ্ভৱ হৈছে প্ৰকৃতিৰ প্ৰতিটো বস্তুৰে ভাল আৰু বেয়া দুটা দিশ থকাৰ দৰে প্ৰতিটো কৰ্মৰে সজ আৰু অসজ দুটা পিঠি থকাৰ দৰে স্বদেশ প্ৰেমৰো দুটা দিশ আছে এটা হৈছে পৰিমিত আৰু আনটো হৈছে অপৰিমিত অৰ্থাৎ উগ্ৰ স্বদেশ প্ৰেমে ধ্বংস সাধন কৰে স্বদেশ প্ৰেমক আনৰ বিৰুদ্ধে বৈষম্যমূলক কাৰ্যক ন্যায্যতা প্ৰদান কৰিবলৈ ব্যৱহাৰ কৰাটো উচিত নহয় স্বদেশ প্ৰেম হৈছে এক গম্ভীৰ আবেগ যি আমাৰ দৈনন্দিন জীৱনৰ প্ৰতিটো দিশক স্পৰ্শ কৰে ইতিহাসে আমাক স্বদেশ প্ৰেম জগাই তোলাত সহায় কৰে ইতিহাসৰ সেই মহান আদৰ্শবোৰ লৈ আমিও স্বদেশ প্ৰেমত বিলীন হৈ স্বদেশৰ আৰু স্বজাতিৰ কল্যাণ সাধনৰ হকে আগুৱাই যাব লাগিব সদৌশেষত সকলোকে মোৰ ফালৰ পৰা পুনৰবাৰ আন্তৰিক অভিনন্দন জ্ঞাপন কৰিলো জয় আই অসম ধন্যবাদ